আয়োগ্যৰণ দপক্ষে এডাল কিতাপ দিছা অ টিকা চিকা পুই গৈছে গেগা পা ধুইহে অকণমান ভাল পাইছো আধা ঘণ্টা গাটো ধুওঁতেহে গাটো কুলু কুলু হৈছে এতিয়া অকণমান ইয়াতে শুই দিওঁ শুবলৈ লৈছোহে মোবাইলত এডাল কি মেছেজ আহিলে অ ডালিমীয়ে দিছে নেকি চাই লওঁ মেছেজটো ও ডালিমীৰ মেছেজ নহয় কিবা টেলিকম ডিপাৰ্টমেণ্টৰ মেছেজহে One nation, one emotion, one identity. This 15th August, bring home the national flag. Celebrate Azadika Amit Mahotsav with her ghar Tiunga. 15 August, palehi aru besi din na sabo ghare jatiya pataka lagabale koise. Aku ki message ahil. SBI message. Dear customer, you SBI account XXXXXXXXXXX563 credit inner 27 lakhs. মোৰ পইচা সোমাই গ'ল দেউতাই ফিক্স ডিপজিট কৰি থোৱা পইচা এইখিনি পইচা সোমালে গাড়ী এখন কিনিম বুলি ভাবি থৈছিলো নহয় গাড়ী এখনকে লৈ আহো নেকি অঁ লৈ আহো মই গাড়ী চলাব নাজানো নহয় মেমেকাহে চলাব জানে মেমেকাকে লৈ যাবগে লাগিব মেমেকাকে লৈ যাওঁগে পইচাখিনি দেখি ফুটিতে পাগল হৈ গৈছো কি গাড়ী ল'ম ভবাই না তাত গৈ পেলাই ভাবি শুনি ল'মগে আৰু 15 আগষ্টত চবৰে ঘৰে নেশ্যনেল ফ্লেগ লগোৱাৰ কথা কৈ আছে নহয় আমাৰ আনিবা নে আনিম ৰ 15 আগষ্টলৈ দিন আছে নহয় কিহৰ আলোচনা কৰি আছে অ মেমেৰাকাই অ বাহুবলী 15 আগষ্টত চবৰে ঘৰতে জাতীয় পতাকা লগাবলৈ কৈ আছে যে সেইটোকে পাতি আছো অ সেইটো হৈ যাব মেমেৰাকাই এতিয়া গাড়ী এখন আনিবলৈ যাওঁ বলক গাড়ী কিহৰ গাড়ী আনিবা চাৰিচকীয়া গাড়ী এখন আনোগৈ হে চাৰিচকীয়া গাড়ী লবলৈ ইমান পইচা ক'ত পালা দেউতাই মোৰ নামত পইচা অলপ ফিক্স ডিপজিট কৰি থৈছিলে অলপ আগত মোৰ একাউণ্টত সোমাইছে তাকে গাড়ী এখন লৈ আহোঁ বুলি ভাবিছো হে আজি পাৰ্টি ডাবল হ'ব তেনেহ'লে বাহুবলী দা মোক নিনিয়ে নেকি মোক মিঠাই খাব লাগিব খাবা খাবা বাবুলাল বলা বলা লৈ আহোগে কি গাড়ী আনিবা হেৰি আপোনালোকে ক'ত কি খাবলৈ যোৱা কথা কৈ আছে খাবলৈ নাযাওঁ নবৌ আনিবলৈ যাওঁ মই আজি গাড়ী এখন কিনি আনিম তাকে বাবুলালে মিঠাই খোৱাৰ কথা কৈছে হে গাড়ী কিনিবা ইমান পইচা ক'ত পালা অ বাহুবলী আহি পেলাই ক'ম নবৌ আগতীয়াকৈ গাড়ীখন লৈ আহোঁ তাৰপিছত কৈ আছো আপোনাক অ যোৱা লৈ আহা আজি দামী দামী মিঠাই খোৱাব লাগিব আমাক মিঠাইহে কিমান খাব হাগি যোৱাকে খোৱাম মিঠাই মেমেৰাকাই আহক বলা আইও কি মিঠাই খোৱাব হাগি যোৱাকে বাইকখনকে লৈ লৈছো উঠা আহোঁতে মই গাড়ীখন চলাম তোমালোকে এখন চলাই আহিবা হৈ যাব বলক বাবুলাল উঠা আকৌ নে মই আগতীয়াকে উঠো মই উঠো আগত উঠা আকৌ দেৰি হৈছে উঠিলো বাহুবলী দা এতিয়া আপুনি উঠক ঐ তহঁত গোটেই খোপা একেখন মটৰচাইকেলতে কলে যাওঁ যোৱাই মাইকী আনিবলৈ যাওঁ ককা হে তই মাইকী আনিবলৈ যাওঁ ক'ত চাইছ মাইকী ডিলাৰৰ পৰা আনিম নতুনকৈ হে গাড়ী মটৰহে ডিলাৰত পায় আজিকালি মাইকীও ডিলাৰতে পায় নেকি গাড়ী আনিবলৈ যাওঁ আপোনাক এনেকৈ চাইছো মোলে ক'ত ছোৱালী আহিব মই ভালপোৱা ছোৱালীজনীও নাহোঁ বুলি কৈ আছে কেলৈ নাহিব মই কথা পাতি মই আনি দিম তই গাড়ীখন লৈ আগৈ যা প্ৰথমতে ৰিয়েলি ককা অঁ তই অকণো চিন্তা নকৰিবি মই ছোৱালী আনি দিম খালি তই মোক এক গিলান চুলাই খুৱাব লাগিব কলহমাল খুৱাব লাগিব এ ডালিমীক আনিবলৈ পালে আৰু কি লাগিছে খুৱাই দিম আপুনি কিমান খাব চুলাই খাব নে কলহমাল খাব চব খুৱাই দিম বাহুবলী আমি যাওঁ নেকি দেউতা আপুনি প্লেন কৰক কেনেকৈ ছোৱালী আনিব পাৰি আমি যাওঁ প্লেন কৰিবলৈ একো কথা নাই যোৱাই তহঁতে গাড়ী আনগৈ যা মই ছোৱালীজনীৰ লগত কথা পাতিবলৈ পালে হ'ল মোৰ কথা শুনি আহি যাব ছোৱালী হ'ব দেউতা আমি আহিছো অতল ল'ৰাক মই ছোৱালী আনি আনি দিলো ল'ৰাবিলাকে সাহসে নকৰে মোৰ কথা শুনিলে ছোৱালী দৌৰি আহে বাইকখন পাৰ্কিঙত থৈ আহিলো এতিয়া ইয়াতে সোমাই চাই লওঁ নে কি বাহুবলী ইয়াত চব গাড়ী পামনে মেমেৰাকাই তুমি কি গাড়ী ল'ম বুলি ভাবিছা কি গাড়ী ল'ম ভবা নাই মেমেৰাকাই যিখন চুই পেলাই কোমল পাম নহয় সেইখনকে ল'ম আইঅ গাড়ী পিটিকি পিটিকি চাই ল'বা নে কি পইচা দিয়া বস্তু চাই ল'ব লাগিব হেল্ল' আপোনালোকে ইয়াত কি কৰি আছে কথা এটা পাতি আছো এই ডিলাৰখন আপোনাৰে নে কি অঁ মোৰে হয় আপোনাৰ ইয়াত কি কি গাড়ী আছে চব গাড়ী আছে মই নামবিলাক কৈ থাকিব নোৱাৰো নহয় ভিতৰত গৈ চাই ল'বগে লাগিব চাবলৈ আহিছে নে গাড়ী ল'বলৈ আহিছে গাড়ী চাবলৈ আহিবলৈ আমি কি গাঁৱলীয়া ভূত বুলি ভাবিছে নেকি গাড়ী দেখি নোপোৱা চৰি মুখৰ পৰা ওলাই আহিল আহক কি গাড়ী ল'ব চাই ল'ব এইফালে সোমাই আহক ডিলাৰটো বৰ ডাঙৰ দেই ব'লা ভিতৰখন চাই লওঁ উহ ভিতৰত সোমাই কি মজা লাগিছে অ ইমান ঠাণ্ডা ইয়াত শুই থাকিলে যে ঘৰলৈ মনতে নপৰিব আপোনাৰ ঘৰলৈ মনত নপৰিব মোৰ আকৌ চেং চেং ডালিমিলে মনত পৰিব দেই আপোনালোকে কি গাড়ী ল'ব পাতিছেনে গাড়ীৰ কথা পতাই নাই ঘৈণী কথাহে পাতি আছিলোঁ গাড়ী ল'বলৈ আহোঁতে ঘৈণী কথা পাতে ঘৈণীজনীক লৈ আহিব লাগিছিলে ঘৈণীক আনিবলৈ বিয়াই পতা নাই ব'লক কি কি গাড়ী আছে চাই কৰি লওঁ এইফালে আহক আমাৰ ইয়াত চব গাড়ী পাব দুচকীয়া ঠেলা গাড়ীৰ পৰা 100 চকীয়া গাড়ীলৈকে আছে কৃষ্ণ ঘূৰি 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 পাদি জংঘলতে গৈ হাগিম গৈ মেনকা নেন গাড়ীলৈ বেছিকৈ লাগিলে মেনকা
পাঁচগিৰ লগাই উৰুৱাই দিম মেনকা মৌমাখিৰ দৰে। আইঅ ভুবুলা হৰিণ, এইটো গান এইখন লগ দাদা নেন গাড়ী। নেলাগে ভুটুকা গাড়ীখন, এইখন গাড়ী কাম নাই, ল'ৰাবিলাকে পাছত লৈ পেলাই পস্তাইছে, ল'লে পিনে ভাল গাড়ী এখন ল'ব লাগে একে কোবে। অঁ সঁচা কথা, এইখন লোৱাতকৈ বেলেগ এখন লৈ ভাল। অঁ দামী গাড়ী লাগে, লেম্বৰগিনিখন ল'ব নেকি? নেলাগে, ইমান দামী গাড়ীও ল'বলৈ অহা নাই। এইফালে আহক, দেখুৱাই আছো আৰু গাড়ী। ব'লা বাবুলাল গোটেই ভিতৰখন ঘূৰি পেলাওঁ। দাদা মাৰ্চিডিজখন ল'ব নেকি? অঁ মাৰ্চিডিজ এখন চলাবলৈ মন আছিলে আকৌ মোৰ ভাগৰ। চলাবলৈ মন আছে যদি লৈ লওক, মাৰ্চিডিজখন পূৰা কোমল পাব, মজবুত, ছোৱালী গালৰ নিচিনা কোমল। মজবুত কোমল গাড়ী বুলি আমিও গম পাইছোঁ, দামটো আকৌ মজবুত নহয়। বাহুবলী তোমাৰ ইমান পইচা আছে জানো? নাই, এখন ল'বলৈ পইচা ইমান ক'ত আছে, মোৰ চলাবলৈ মন আছে বুলিহে কৈছোঁ, এইখন ল'ব নোৱাৰোঁ। ইনষ্টলমেণ্টত লৈ লওক, কমকৈ কমকৈ দি থাকিব, আকৌ প্ৰতি মাহে 4000 দি থাকিলে ইনষ্টলমেণ্ট মৰি যাব। নেলাগে, ক'ৰ পৰা দিম ইমান পইচা, তেজ বিক্ৰী কৰি দি থাকিলেও নহ'বগৈ। অঁ সেইখন ল'লে তুমি চিন্তা থাকিবলৈ মুটিবলৈ পাৰিবা, বেলেগ এখন লৈ লোৱা কম দামী অলপ। ইয়াতকৈ কম দামী লাগে ন, এইখন ল'ব নেকি BMW? নেলাগে, এইখনৰ দামো একেহে। আৰু কি ল'ব, ভাৰনা ল'ব নে অডিখন ল'ব নেকি? ভাৰনা নেলাগে, অডিখনকে চাওঁগৈ বলকচোন। এইফালে আহক, আপোনালোকৰ নাকৰ পোনে পোনে, মোৰ পকৰে পকৰে। এইজন মেনেজাৰো সুধা নহয়। এইখন লওক অডি, চলাই একদম কোমল পাব। এইখনৰ দামটো কিমান? এইখনৰ দাম বেছি নহয়, 40 লাখ। 40 লাখ? 40 লাখ বেছি নহয়নে? আমাৰ নিচিনা দুখীয়া মানুহৰ বাবে 40 লাখ 40 কোটি নিচিনা। এ দাদা আপুনি বেছিকৈ কৈছে, গাড়ী আপুনি ল'বনে এজনে ল'ব? ময়ে ল'ম, ল'ব পাৰি, কিন্তু এখন গাড়ী ল'বলৈ ইমান পইচা খৰচ কৰিলে বিয়া পাতিলে ডালিমিক কি দিম? হ'ব হ'ব, চিন্তা কৰিব নালাগে, বেলেগ গাড়ী আছে নহয়, গাড়ী আপুনিহে চলাব ন? অঁ মই চলাম। আপোনাৰ বাবে এখন আছে, থাৰ ল'ব নেকি? হে, আপুনি ইয়াত থাৰো বেচে নেকি? মানুহৰ ঘৰত ভুলুকা বা জাতি বা বিজুলী বা চব আছে, মোকালমোৱা বা চবেই থাৰচোন ঘৰতে বনালো, ইয়াৰ পৰা থাৰ কিনে নে? আইঅ ভুবুলা ছাগলী, এইবোৰ মানুহ ক'ৰ পৰা আহে অ? থাৰ নহয় অ, থাৰ মহেন্দ্ৰ কুমাৰীৰ গাড়ী এখন আছে, সেই গাড়ীখনৰ কথা কৈছোঁ। অ গাড়ীহে, মই বাঁহৰ পৰা বনোৱা থাৰ বুলি ভাবিছিলোঁ। নহয় সেইখন মহেন্দ্ৰ কোম্পানীৰ গাড়ীহে, থাৰ মহেন্দ্ৰ থাৰ ল'ব নেকি? প্ৰথমতে চাই লওঁ গাড়ীখন কেনেকুৱা। এইফালে আছে, ইয়ালে আহক। ব'লক চাই লওঁ। কিমান চাম আৰু, ঘূৰি দেখাই আছে ঘূৰি ঘূৰি। এইখনেই মহেন্দ্ৰ থাৰ, টাটা চুমু আৰু জীপখনৰ নিচিনা এখন দেখিবলৈ একেই। গাড়ীখন ভালেই লাগিছে ন মেমেৰাকাই, লৈ লওঁ নেকি? অঁ ভালেই লাগিছে, দাম দৰ মিলিলে মানে লৈ লোৱা। এইখনৰ দামটো কিমান পৰিব? এইখন দাদা 14 লাখত হৈ যাব। 14 লাখ ন, লৈয়ে লওঁ, ৰংটো খালি বেলেগ ল'ম দেই, এইটো ভাল লগা নাই। কি ৰঙৰ ল'ব? মোৰ ক'লা ৰংটো ভাল লাগে। ক'লা ৰঙৰ এইফালে আছে, আহক। এইখন ক'লা ৰঙৰ হৈ যাব, এইখনকে লৈ ল'লোঁ, কাগজ পাতি কৰি দিয়ক। আপুনি ইমান লালে কেলে কৈছে, লাহে লাহে কাগজ পাতি হৈ যাব। মই মানুহটোৱে গুলি নিচিনা, কিবা নতুন বস্তু লোৱাৰ সময়ত মই ৰৈ থাকিব নোৱাৰোঁ, কেতিয়া লওঁ কেতিয়া লওঁ লাগে। হ'ব হ'ব আহক, আপোনাৰ কথা মই গম পাইছোঁ। মেমেৰাকাই পইচা পাতিখিনি দি পেলাই মই কাগজ পাতিখিনি কৰি আহোঁ। অঁ যোৱা, আমি ৰৈ আছোঁ। আমাৰ গাড়ীখনতকৈ এখন গাড়ী ভাল লাগিছে ন পাপা? অঁ আমাৰ গাড়ীখনতকৈ এখন গাড়ী গধুৰ হ'ব। গধুৰ হ'লে কেনেকৈ চলাবা পাপা, তুমি এখন চলালেচোন ফুফাই যাবা। গাড়ী গধুৰ হ'লেও পাতল হ'লেও ইঞ্জিনহে টানিব ল'ৰা, মই নাটানো নহয়। অঁ তুমি ঠিকেই কৈছা পাপা। ৰ মালে ফোন কৰি পেলাই ধূপ চাকি লগাই থবলৈ কওঁ। হেল্ল' কে কেৰি, আমি গৈ আছোঁ, পদূলি ৰৈ থাকিবা ধূপ চাকি জ্বলাই পেলাই। হা গাড়ী লৈ আহিলে নেকি? অঁ গৈ আছোঁ, তুমি ৰৈ থাকিবা। অঁ হ'ব দিয়ক। মেমেৰাকাই হৈ গ'ল, ব'লক। কাগজ পাতি হৈ গ'ল, পইচা দিয়া হৈ গ'ল, বেলুন চেলুন লগাইলোঁ, গাড়ী লৈ যাব পাৰে এতিয়া। গাড়ীখন কোনে নিব এতিয়া চলাই পেলাই? মই জানো, মই চলাম, চাবিটো দিয়ক। চাবি কাঠি গাড়ীতে লাগি আছে। ঠিক আছে বাহুবলি, তোমালোকে বাইকখন লোৱাকৈ ব'লা, মই এখন লৈ পেলাই গৈ আছোঁ। বাবুলাল দাঁড়ি কটাই থাকিব নালাগে, যাওঁ আহা। হেৰা মালিক, আমি যাওঁ। হ'ব দাদা যাওক, আপোনাক ধন্যবাদ জনাইছোঁ, কেতিয়া কেতিয়া চাৰ্ভিচিং আছে তাত লিখা আছে নহয়, তাৰিখৰ মতে আহি যাব গাড়ী লৈ পেলাই। হ'ব লৈ আহিম, বাবুলাল আহা। ময়ো গাড়ীখন লৈ পেলাই যাওঁ, গাড়ীখন কোনফালে নিব পৰা যাব? এইফালে লৈ আহক। ইমান দেৰি কৰিছে, কিমান ৰৈ থাকিম আৰু এনেকৈ, ধূপ চাকি জ্বলিয়ে শেষ হ'ব এতিয়া। অঁ বাহুবলী ঘৰত আহিছে, গাড়ী আহি আছে দেখি বাইকখন ছাইডতে ৰাখি দিলোঁ। নব নতুন গাড়ী লৈ আহিলোঁ, মহেন্দ্ৰ থাৰ। অঁ মই তোমাৰ গাড়ীলৈ অপেক্ষা কৰি আছোঁ, দেখিছা নাই ধূপ চাকি জ্বলাই পেলাই ৰৈ আছোঁ। এইয়া আহি পাইছেহি আৰু, মোৰ ঘৰত থবলৈ জেগা নাই দেখি আজি আপোনালোকৰ ঘৰতে থওঁ। অঁ ইয়াতে থ'ব পাৰিবা আমাৰ ঘৰতে। পিট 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 গাড়ী আহি গ'ল। ঐ বাবুলাল গাড়ীখন আহিলে নহয় আঁতৰি দিয়া, চেপেটা কৰি দিব। কেকেৰি ধূপ চাকি জ্বলোৱা? জ্বলাই থৈছোঁ, আপুনি নামি আহক। নামিলো, ধূপকেইডাল ঘূৰাই দিয়া আৰু গামোচাখন পিন্ধাই দিয়া। ঐ ৰ আগতীয়াকে মিঠাই খুৱাই ল। অঁ মিঠাই খুৱাব লাগে নহয় বাবুলি দা, মিঠাই নানিলেচোন। মিঠাই আজিয়ে নোখোৱাওঁ, চলাবলৈ শিকা দেখোন খুৱাম, নহ'লে আকৌ চলাবলৈ শিকা বুলি আকৌ পাৰ্টি বেলেগকৈ দি থাকিবলৈ নাই। আইঅ ইও কম নহয় দেই, গাড়ী চলাব পাৰিলেহে মিঠাই খুৱাব। বাবুলাল মিঠাই খাবলৈ পাবা নহয়, গামোচাখন পিন্ধাই দিয়া আকৌ গাড়ীখনত। মিঠাই ভাতে একেদিনাখনে খাব নেকি? অঁ একেদিনাখনে খুৱাম, এতিয়া গামোচাখন পিন্ধাই দিয়া।
গাড়ীখন ভালেই লাগিছে দে, ময়ো চলাব লাগিব এখন গাড়ী। ককা চলাব বাৰু, আপোনালোকে এতিয়া আঁতৰি দিয়ক, মই গামোচাখন পিন্ধাই লওঁ। পিন্ধাই দে, আঁতৰি দিলো। তেন্তে গাইস, আজি ভিডিওটো ইমানতে সমাপ্ত মাৰিছো। ভিডিওটো যদি চাই ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি পেলাই বেল আইকনটো টিপি দিব। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।